আইটিকুলাৰ এইটো হৈছে তৃতীয়টো পাৰ্ট আজিৰ এইটো পাৰ্টত আমি দা আইটিকুলাৰ ইউজৰ বিষয়ে চাম আমি কুৱেশ্যন ৱাইজ কনচেপ্টবিলাক ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম আৰু ক'ত ক'ত দা ব্যৱহাৰ হয় বা ক'ত ক'ত দা ব্যৱহাৰ কৰিব নালাগে সেইখিনি আমি আলোচনা কৰি যাম ঠিক আছে ঠিক আছে তেতিয়াহ'লে প্ৰথম কুৱেশ্যনটো চাওঁ আজিৰ প্ৰথম যিটো কুৱেশ্যন সেইটো হৈছে কি শ্বি ইজ ডাষ্ট মষ্ট বিউটিফুল গাৰ্ল আই হেভ এভাৰ চিন শ্বি ইজ মষ্ট বিউটিফুল গাৰ্ল আই হেভ এভাৰ চিন এ হ'ব নে এন হ'ব নে দা হ'বনে ন ইউটিকেল হ'ব তোমালোকে নিজে মাৰ্কবিলাক কৰি যাবা নিজে আনচাৰবোৰ দি যাবলৈ চেষ্টা কৰিবা আৰু ভিডিঅ'টোৰ শেষত কিমান পাইছা সেইটো নিজকে এবাৰ এচেচমেণ্ট কৰি চোৱা আজিৰ যিকেইটা কুৱেশ্যন আছে অলপ এক্সেপচনেল হয় মানে মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন বুলি আমি ক'ব পাৰো বা বিভিন্ন ধৰণৰ এক্সামত আহি যোৱা প্ৰশ্ন বুলি আমি ক'ব পাৰো অলপ প্ৰেতিকুল কিছুমান আছে ঠিক আছে এইটোতো চিম্পুল আছিলে হি ইজ দ্য মষ্ট বিউটিফুল গাৰ্ল আই হেভ এভাৰ চিন ইয়াত কি হ'ব দা মষ্ট বিউটিফুল কিয় কাৰণ এইটো হৈছে চুপাৰলেটিভ ডিগ্ৰী কি ডিগ্ৰী চুপাৰলেটিভ ছুপাৰলেটিভ ডিগ্ৰী আগত কি হয় সদায় দা হয়নে আমি কেনেকৈ গম পাওঁ চুপাৰলেটিভ ডিগ্ৰী আমি কেনেকৈ গম পাম যিবিলাক নেকি শব্দৰ শেষত ই এছ টি থাকে শেষত শিকিছা যে পজিটিভ কম্পেৰিটিভ চুপাৰলেটিভ তিনিটা থাকে ফৰ এক্সাম্পুল যদি আমি কওঁ যদি আমি ব্ৰেভ শব্দটো লওঁ ব্ৰেভটো কি হ'ব পজিটিভ ৰাইট পজিটিভ তাৰপিছত কম্পেয়াৰিটিভত কি হ'ব কম্পেয়াৰিটিভাৰুপাৰলিটিভত হ'ব ব্ৰেভেষ্ট যিবিলাক নেকি ই এছ টি থাকে সেইবিলাক চুপাৰলিটিভ ডিগ্ৰী বুলি আমি গম পাওঁ আৰু তাৰ আগত আমি কি ইউজ কৰো দা ইউজ করুন আর কিছু শব্দ আছে যে বিউটিফুল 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 যদি হয় হয়ত মোর বি মোস্ট বিউটিফুল অর্থাৎ যদি মোস্টু থাকে আমি দা ইউজ করো কিন্তু সকল ক্ষেত্রতে নহয় এনেকা নহয় যে মোস্ট আছে দা বহাই দিম ঠিক আছে ইয়া চাই লবা শি ইজ দ্য মোস্ট বিউটিফুল গার্ল আই হ্যাভ এভার সিন ইয়াতো এটা কথা কিন্তু মানে যখন দেখি আজিলেক যখন দেখি তার ভিতরে তাই হয়েছে আটাইতকৈ ধুমিয়া গতি এটা তাত কি কৰিছে এটা কম্পেৰিজন কৰিছে নহয় জানো এটা কম্পেৰিজন কৰিছে মই যিমান দেখিছো আটাইবোৰৰ মাজতে তাই হৈছে ধুনীয়া মানে আটাইতকৈ ধুনীয়া গতিকে যেতিয়া নেকি কোনো এটা বাক্যৰ শেষত কৈ দিয়ে যে কিমানৰ ভিতৰত তেতিয়া আমি দা ইউজ কৰোঁ কিন্তু প্ৰতিটো ক্ষেত্ৰত আমি দা ইউজ নকৰো এনেকুৱা নহয় যে চুপালিটি ডিগ্ৰী আছে আমি দা ইউজ কৰি দিম ঠিক আছে কিছুমান কাৰণ আছে যাৰ কাৰণে নেকি আমি দা ইউজ কৰিব নোৱাৰো

তেতিয়াহ'লে কিন্তু ভুল হ'ব যেতিয়া নেকি কোনো পজিটিভ থাকে পজিটিভৰ বিষয়ে নিশ্চয় তোমালোকক বুজাইছিলো ক্লাছত হয় নে পজিটিভ মানে কোনো এটা বস্তু যেতিয়া নিজৰ হোৱা বুলি কয় পজিটিভ নাউনো শিকাইছিলো পজিটিভ কি কয় প্ৰণাউনো শিকাইছিলো পজিটিভ এবজেক্টিভো শিকাইছিলো ত' যেতিয়া নেকি পজিটিভ ইয়াত সেই শব্দটো কি বুজাইছে পজিটিভ বুজাইছে হয় নাই

মাই বেষ্ট ফ্ৰেণ্ড বুলি কওঁ মাই দা বেষ্ট ফ্ৰেণ্ড বুলি কেতিয়াও নকয় কাৰণ কাৰণ মাইটো হৈছে পজিটিভাৰ ঠিক আছে পজিটিভ শব্দ থাকিলে তেতিয়াহ'লে কি বহিব একো আৰ্টিকুল নবহিব তাত অকে এইখিনি এডিশ্যনেল ইনফৰমেশ্যন আছে যে ৰোলটো কি কয় যে চুপাৰ্লিটিভ কেন বি ইউজ আফটাৰ পজিটিভ দ্য অৰ্থাৎ শব্দ পজিটিভৰ পিছত দা নোহোৱাকৈ বহিব পাৰে যেনেকৈ চোৱা ইয়াত এক্সাম্পল হিচাপে মাই হায়েষ্ট বেটিং স্ক'ৰ ইজ টু ছিক্সটি ফ'ৰ যে মাই হাইস্ট বেটিং স্কোর বলে কব পড়ো টু সিক্সটি ফোর বা আমি এনেকেও কব পড়ো রোহিত রোহিত হাইস্ট বলে কব পড়ো রোহিত দি হাইস্ট বলে নক বা রোহিত শর্মা হাইস্ট বলে কব লাগবে কারণ এই পজিটিভ নাউন বুঝাইছে এপোস্ট্রফি আছে কি বুঝায় পজিটিভ নাউন গতি পজিটিভ নাউন হলে দা আর্টিকেল ইউজ নহয় ঠিক এইদরে হিজ ফার্স্টেস্ট রানিং টাইম ওয়াজ কিবা থাকিব এটা পজিটিভ বা রোহিত হাইস্ট বেটিং স্কোর ইজ টু সিক্সটি ফোর এই পজিটিভ নাউন

ইয়াতো একেই চোৱা মষ্ট এক্সপেন্সিভ যদিও আছে মষ্ট আছে বুলি দা ইউজ নকৰিবা কাৰণ ইয়াত পজিটিভ আছে মাই পজিটিভ এডজেক্টিভ যেতিয়া নেকি পজিটিভ এডজেক্টিভ থাকে পজিটিভ নাউন থাকে সেইবিলাকৰ পিছত যদিও চুপাৰলেটিভ শব্দ থাকে আমি দা আৰ্টিকল ইউজ নকৰোঁ এ এন টো নহ'ব কোনো কথাই নাই আমাৰ কনফিউজ ক'ত হয় যে দা হ'ব নে কোনো আৰ্টিকল নহ'ব পজিটিভ শব্দ থাকিলে কোনো আৰ্টিকল নহ'ব অপশ্যন ডি টো হ'ব অ'কে আমি এনেকে ক'ব লাগিব দিছ ইজ মাই মষ্ট এক্সপেঞ্চিভ জেকেট দিছ ইজ মাই দা মোষ্ট এক্সপেঞ্চিভ বুলি আমি নকওঁ কোনো আৰ্টিকুল নহ'ব ইয়াত ন' আৰ্টিকুল ঠিক আছে একেখিনি কথা যেনেকৈ ইউ আৰ মাই বেষ্ট ফ্ৰেণ্ড বুলি কওঁ বা দিছ ইজ পলছ বেষ্ট ফ্ৰেণ্ড বুলি কওঁ পজিটিভ নাউন পজিটিভ নাউন আছে ইয়াত পজিটিভ এবজেক্টিভ আছে আৰু বেষ্ট শব্দটো চুপালিটিভ শব্দ কিন্তু চুপালিটিভ শব্দ হ'লেও আমি দা আৰ্টিকুল ইউজ নকৰোঁ ৰাইট কুৱেশ্যন নম্বৰ ফ'ৰ ডেছ স্কাই ইজ ডাৰ্ক এণ্ড उप्षोन एत, उप्षोन हो हो। दी जे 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 ং দা হ'ব নে কোনো আৰ্টিকুল নহ'ব দুটা আছে প্ৰথমটো দা হ'ব ছেকেণ্ডটোত কোনো আৰ্টিকুল নহ'ব বুলি কৈছে অপচন এট অপশ্যন বিত কৈছে যে দুইটা দা আৰ্টিকুল হ'ব অপশ্যন চিত কৈছে যে এটাত এ হ'ব এটাত দা হ'ব আৰু অপশ্যন ডিত কৈছে যে কোনো আৰ্টিকুল নহ'ব এইটো কোনটো ৰুল ফল' কৰিব নিশ্চয় কৈছিলো তোমালোকক প্ৰথম কথা হৈছে আমি ইয়াত দুটা ৰুল এপ্লাই কৰিব পাৰোঁ এটা হৈছে যদি কোনো পাৰ্টিকুলাৰ থিংছ হয় পাৰ্টিকুলাৰ বা নিৰ্দি নি কলা এতিয়া এইটো হৈছে পাৰ্টিকুলাৰলি দেখাইছে গতিকে আমি দা ইউজ কৰিব পাৰো দুয়োটাতে ৰাইট দায় ইউজ কৰিব পাৰো ছেকেণ্ড কথা যদি কোনো টুত কি হ'ব ৰোল টু যদি কোনো ইউনিক অবজেক্ট হয় অৰ্থাৎ যিবিলাক নেকি অকল এটাই আছে বা যিবিলাক অকল এখনেই আছে ঠিক আছে এটা থকা এখন থকা সেইবিলাক বস্তু কি হব সদায় দা ইউজ হব আকাশ আকাশ কেইখন আছে এখনেই আছে নহয় জানো গতিকে কি হব দা হব তন্দ্ৰ কেইটা আছে এটাই আছে গতিকে দা হব বা আমি এনেকে কব পাৰো ৰুল থ্ৰীত যিবিলাক নেকি হেভেনলি বস্তু বা হেভেনলি অবজেক্ট হেভেনলি অবজেক্ট মানে যিবিলাক নেকি বিশ্ব ব্ৰহ্মাণ্ডত থকা বস্তু আকাশত থকা বস্তু চন্দ্ৰ হওক এই সূৰ্য হওক পৃথিৱী হওক বেলেগ গ্ৰহই হওক নক্ষত্ৰই হওক এইবিলাকৰ আগত সদায় কি আইটিকুল বহিব দা কুল গতিকে ইয়াত কি হব দ্য স্কাই ইজ ডাৰ্ক এণ্ড দ্য মু ইজ চাইনিং যিটো নেকি অপশ্যন বিত আছে অ'কে এইখিনি ৰুল আছে যে ইউনিক অবজেক্ট হলে দা হ'ব যেনেকে দ্য চান দ্য মুন

এই যে থাৰ্ড টাইম বুলি কৈছে এইটো হৈছে অৰিজিনেল নাম্বাৰ নিশ্চয় তোমালোকে জানা অৰিজিনেল নাম্বাৰ কি অৰিজিনেল নাম্বাৰ মানে কোনো পজিশ্যন যেতিয়া বুজায় কোনো পজিশ্যনো বুজাব পাৰে বা কোনো চিকুৱেঞ্চ বুজাব পাৰে ইয়াত কি কৈছে অৰিজিনেল নাম্বাৰ কোনবিলাক যেনেকে আমি ওৱান ওৱান হ'লে আমি কি কওঁ ফাৰ্ষ্ট কওঁ টু হলে আমি কি কওঁ ছেকেণ্ড কওঁ ঠিক সেইদৰে থ্ৰী হ'লে কি কওঁ থাৰ্ড কওঁ এইবিলাকক কয় অৰিজিনেল নাম্বাৰ ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ফৰ্থ ফিফ এইবিলাক অৰিজিনেল নাম্বাৰৰ আগত সদায় নাম্বাৰৰ আগত দা হয় গতিকে দিছ ইজ দ্য থাৰ্ড টাইম হ'ব অৰিজিনেল নাম্বাৰৰ আগত কি হ'ব দা আইটিকুল হ'ব ঠিক আছে মনত থবা দ্য আইটিকুল ইয়াত লিখা আছে নাম্বাৰ ছেকেণ্ড থাৰ্ড আৰ অৰিজিনেল নাম্বাৰ উই কেন ইউজ দ্য বিফৰ অৰিজিনেল নাম্বাৰ এক্সাম্পুলিফ চাইন্স এক্সাম ডেট হি হেল হি হেড ফেইল্ড হি ফেইল কৰা এইটো হৈছে পঞ্চম টু চাইন্স এক্সাম অৰ্থাৎ ফিফ অৰিজিনেল নাম্বাৰ জ দি ফাৰ্ষ্ট টাইম আই হেভ এ হৰ্চ এইটো হৈছে অৰিজিনেল নাম্বাৰ অৰিজিনেল নাম্বাৰৰ আগত কি আৰ্টিকল হয় বেষ্ট ষ্টুডেণ্ট বুলি কৈছে এইটো পজিটিভ হয় পজিটিভ হ'লে কোনো আৰ্টিকল ইউজ নহয় ন' আৰ্টিকল হ'ব যদিও বেষ্ট আছে আমি তাৰ আগত দা ইউজ নকৰোঁ কাৰণ এইটো পজিটিভ এডজেক্টিভ হয় নৰ্টিকল যেনেকে এই

কি হ'ব এ হ'বনে এন হ'বনে দা হ'বনে নপৰচুনিটিছ আৰ ইউজুৱেলি ডিছগাইজ এজ হাৰ্ড ৱৰ্ক চ' মষ্ট পিপুলেটিভ শব্দ কিন্তু যেনেকৈ মষ্ট বিউটিফুল কয় নহয় মষ্ট বিউটিফুল আৰু ইয়াত হৈছে মষ্ট পিপুল নহয় জানো এতিয়া মষ্ট টু হৈছে চুপাৰ্লিটিভ শব্দ বিউটিফুল টো হৈছে এডজেক্টিভ পিপুলটো হৈছে নাউন যদি মষ্টৰ পিছত নাউন থাকে কোনো আইটিকুল ইউজ নহয় আইটিকুল ইউজ নহ'ব আৰু মষ্টৰ পিছত যদি বিউটিফুল থাকে বা এড্ৰেকটিভ থাকে তেতিয়াহ'লে আমাক সেইটো কয় যে মষ্টৰ পিছত যদি এড্ৰেক থাকে দা হ'ব আৰু মষ্টৰ পিছত যদি পিপুল থাকে অৰ্থাৎ পিপুল বুলিয়ে নহয় নাউন থাকে তেতিয়াহ'লে আইটিকুল ইউজ নহয় ইয়াত মষ্টৰ পিছত নাউন আছে গতিকে কোনো আইটিকুল নহ'ব ঠিক আছে মষ্ট পিপুল বুলিয়ে ক'ব লাগিব কিন্তু আকৌ অফ ইউজ কৰিলে মষ্ট অফ তেতিয়া আকৌ দা ইউজ কৰিব লাগিব পিছত আগত নহয় কি নহ'ব ঠিক আছে ইয়াত এইটোৱে যদি মষ্ট এ নাউন ফল' কৰে তেতিয়াহ'লে কোনো আইটিকুল ইউজ নকৰিবা ডেছ মষ্ট পিপুল হু লজেট ৰিগেইন ইট ইন এ ভেৰি শ্বৰ্ট টাইম যিসকল মানুহ বা বেছিভাগ মানুহে কি কৰে যিসকলে নেকি লজ ৱেইট লয় তেওঁলোকে আকৌ খুব কম সময়তে আকৌ ৰিগেইন কৰিলে অৰ্থাৎ ওজন ওজন যিসকলে নেকি কমাই আকৌ খুব কম সময়তে আকৌ কি কৰে ওজন বঢ়াই লয় বা বা বাঢ়ি যায় বুলি কৈছে আচলতে ইয়াতো একেই কথা মষ্ট আছে পিপুল আছে নাউন আছে যদি নাউন ফল' কৰে ন অপশ্যন ডি ঠিক আছে ইয়াত দা নহব এইটো ভুল হৈ আছে এইটো নিকুল হব ঠিক আছে এইটো মই এতিয়া ঠিক কৰাই দিছো পিছত থাকি যাব এইটো কি হ'ব নকৰালে পিছত পি ডি এফত থাকি যায় ঠিক আছে তেতিয়াহ'লে ৰুলে কি কৈ চোৱা ৰুলে আমাক কয় যে যদি মষ্টৰ পিছত এডজেক্টিভ থাকে তেতিয়াহ'লে আমি দা ইউজ কৰো আৰু মষ্টৰ পিছত যদি যে কালাৰটো চেঞ্জ কৰি লওঁ কি কৈছে দি মষ্ট কেনটাইৰেক্টলি প্ৰচিড কি প্ৰচিডৰ নাউন অৰ্থাৎ নাউনক ফল' কৰি যাব নোৱাৰে অনি একজাম পিছফালে মষ্ট অফ থাকিলে যদি নাউন থাকে যেনেকে পিপুল আছে ইয়াত ষ্টুডেণ্টচ আছে ঠিক আছে ৰুল টুৱে কি কয় আকৌ চোৱা ইউজ দি মষ্ট উইথ এন এডজেক্টিভ এডজেক্টিভ হ'লে আকৌ মষ্ট ইউজ কৰিব লাগিব যেনে দি মষ্ট ইম্পৰ্টেণ্ট লেচন ইয়াত লেচনটো নাউন হয় কিন্তু তাৰ আগতে এটা এডজেক্টিভ সোমাই দিছে

ডেছ এল্ডাৰলি ৰিকুৱাৰ স্পেচিয়েল এটেনশ্যন এইটো কোনটো হ'ব কোৱা এল্ডাৰলি ৰিকুৱাৰ হ'ব নেন এন হ'ব নেন দা হ'ব নে কোনো আৰ্টিকুল নহ'ব এ এন দা নে কোনো আৰ্টিকুল নহ'ব ইয়াত এল্ডাৰলি কৈছে মানে যিসকল বৃদ্ধ বৃদ্ধসকলে স্পেচিয়েল এটেনশ্যন পাব লাগে এতিয়া কথা হ'ল আগতে কোৱা হৈছিলে যদি কোনো নাউন হিচাপে ইউজ কৰো ইয়াত এল্ডাৰলি বুলি কোৱাৰ লগে লগে যিমান বৃদ্ধ আছে যিমান অল্ড পাৰ্চন আছে ঠিক আছে যিমান বৃদ্ধ আছে সকলোকে গতিকে এইটো নাউন হিচাপে ইউজ হৈছে আৰু যেতিয়া নেকি নাউন হিচাপে ইউজ হয় তেতিয়াহ'লে ডাইৰেক্টিভলি ইউজ হব বহুতে হয়তো এন বুলি ভাবিছা নহয় জানো ই আছে গতিকে এন এন নহব ইয়াত এল্ডাৰলি মানে কি বুজাইছে যিসকল বৃদ্ধ মানুহ আছে বৃদ্ধ মানুহে মানুহক স্পেচিয়েল এটেনশ্যনৰ প্ৰয়োজন হৈছে বা দিব লাগে গতিকে গোটেই বৃদ্ধ মানুহৰ কথা বুজাইছে এজ এ হল গোটেই বৃদ্ধ মানুহৰ কথা বুজোৱা কাৰণে কি হব ইয়াত দাচন চি ঠিক আছে আগতে এইটো এটা পাইছিলো দি পুৰচ এনে ৰিচ শব্দটো এবজেক্টিভ হয় কিন্তু দা ৰিচ বুলি কোৱাৰ লগে লগে নাউন হৈছে আৰু নাউনৰ আগত কি হ'ব যেতিয়া নেকি এবজেক্টিভ আমি নাউন হিচাপে ইউজ কৰো তাৰ আগত আমি দা ইউজ কৰিব লাগে মানে এক্সিবিশ্যনত যিজন শিক্ষকৰ লগত কথা কৈছিল যেতিয়া পাৰ্টিকুলাৰলি দেখাই দিছে ইয়াত গতিকে দা হ'ব নহয় জানো এইটোৱে ৰোল কয় আমাক যে নিৰ্দিষ্ট কাৰোবাৰ কথা যদি উল্লেখ কৰা হয় বৰ্ণনা কৰা হয় তেতিয়াহ'লে দা ৰিটিকুল ইউজ হয় এইটোতো পুজো আছিলে ঠিক আছে যেনেকে ইয়াত একজাম্পল এটা চোৱা টকিং এবাউট মই যাৰ বিষয়ে কৈছিলো পাৰ্টিকুলাৰলি কিবা এটা মেনচন কৰি দিছিলে কৈছো গতিকে মাউণ্ট এভাৰেষ্ট ইজ দি টলেষ্ট মাউণ্ট ইন ইন দি ৱৰ্ল্ড এইটো আগৰ ভিডিঅ'টোত হয়তো কৈছিলো যে মাউণ্ট এভাৰেষ্ট হৈছে এটা শৃংগ তাৰ আগত কোনো আইটিকুল নবহে ন আইটিকুল যদি পৰ্বত মালা হয় মাউণ্টেইন ৰেঞ্জ হয় তেতিয়া এক লগ হব নোৱাৰে কি বহিব দা বহিব নে প্ৰথমটোত দা ছেকেণ্ডটোত একো নবহে বুলি কৈছে দুইটাতে দা বহিব বুলি কৈছে চি কৈছে যে এটাত এ বহিব পিছটোত দা বহিব আৰু ডি টো কৈছে যে একো নবহে এইটো ইজি কোনো যদি জিঅ্ৰাফিকেল লোকেশ্যন হয় ৰুলে কি কয় আচলতে ৰুলে কয় কোনো যদি জিঅ'গ্ৰাফিকেল পইণ্ট হয় অৰ্থাৎ ভৌগোলিক কোনো অৱস্থান হয় জিঅ'গ্ৰাফিকেল পইণ্ট হ'ব পাৰে লোকেশ্যন হ'ব পাৰে এইখিনি নোট কৰি যাবা জিঅ'গ্ৰাফিকেল পইণ্ট বা জিঅগ্ৰাফিকেল লোকেশ্যন হ'লে তাৰ আগত দা হ'ব যেনেকৈ দা ইকুৱেটৰ বুলি ক'ব লাগিব বিষুৰেখা দা ট্ৰপিক অফ কেঞ্চাৰ বুলি ক'ব লাগিব ট্ৰপিক অফ কেঞ্চাৰ অৰ্থাৎ গতিকে যেতিয়া নেকি কোনো জিঅগ্ৰাফিকেল পইণ্ট হওক বা লোকেশ্যন হওক ঠিক আছে এইবিলাকৰ আগত কি বহে বহে দ্য নৰ্থ পল এণ্ড দ্য চাউথ পল ঠিক আছে দুয়োটাতে দা বহিব ইয়াত এইটো আছে ৰোলটোক চাই লোৱা জিঅগ্ৰাফিকেল পইণ্ট বা যদি নেম হয় যেনে পইণ্ট অন দি গ্লোব গ্লোবত যদি কিবা লোকেশ্যন থাকে পইণ্ট থাকে যেনেকে ইকুৱেটৰ দি নৰ্থ প'ল দি ট্ৰপিক অফ কেঞ্চাৰ তারপর মাউন্টেন রেঞ্জের বিষয়ে কল্যই হিমালয় সাইন্ডিস আইল্যান্ড চেইন যদি থাকে পেসিফিক আইল্যান্ড তার নদী সগর তারপর মহাসাগর এই দাব হয় জিওগ্রাফিক্যাল যদি কিনা বস্তু বা কথা দিস ইজ ড্যাশ ওয়াইডার অফ দি টু রোড এইটুকু অনেক এক্সেপশনাল রুল হয় এই রুলটো অল এক্সেপশন আছে দিছ ইজ ওয়াইডার এটা কথা হল আমি যেতিয়া ডিগ্ৰী পঢ়িছিলোঁ তিনি ধৰণৰ পাইছিলোঁ এটা পজিটিভ এটা কম্পেৰিটিভ আৰু এটা কি পাইছিলোঁ ছুপাৰলেটিভ ৰাইট চুপাৰলেটিভ ফৰ এক্সাম্পল পজিটিভ হ'লে ৱাইড হয় কম্পেৰিটিভ হ'লে দুজনৰ মাজত বিটুইন টু বুলি ক'ব পাৰোঁ বা বিটুইন বিটুইন টু বুলি ক'ব পাৰোঁ দুজনৰ মাজত বা দুখন ঠাইৰ মাজত দুটা বস্তুৰ মাজত ৱাইডৰ কম্পেৰিটিভ কি ৱাইডাৰ আৰু ছুপাৰলেটিভ কি হ'ব ৱাইড এছ ই এছ টিৰ লাগে নহয় জানো ই এছ টি ত' ইএচ টি যেতিয়া থাকে আমি দা ইউজ কৰো সেইটোতো আমি গম পাইছো সকলো ক্ষেত্ৰতো নহয় আকৌ পজিচিভৰ ক্ষেত্ৰত নহ'বও পাৰে এতিয়া কথা হৈছে ৱাইডাৰ কম্পেৰিটিভ ডিগ্ৰী আগত আমি দা ইউজ নকৰো কিন্তু এইটো কেছত কম্পেৰিটিভ ডিগ্ৰী আগতো দা ইউজ হব কিয় হ'ব যেতিয়া অফ দি টু থাকিব মনত থবা ৰোলটোৱে কি কয় যদি অফ দি টু থাকে অৰ্থাৎ দুটাই আছে ৰাস্তা দুটাৰ ভিতৰত সেইটো হৈছে আটাইতকৈ ৱাইডাৰ গতিকে দা ৱাইডাৰ বুলি ক'ব লাগিব ইয়াত আকৌ দা ৱাইডেষ্ট বুলি ক'ব নোৱাৰো কাৰণ দুটাৰ মাজত হ'লে আমি কম্পেৰিটিভ ডিগ্ৰী ইউজ কৰোঁ আৰু কম্পেৰিটিভ ডিগ্ৰী ইউজ কৰিলে আমি ই আৰ ইউজ কৰোঁ নহয় জানো বেছিভাগ ক্ষেত্ৰত ই আৰ নহ'লে মৰ্ আৰু চুপাৰলেটিভ ডিগ্ৰী হ'লে ই এছ টি ইউজ কৰোঁ বা মষ্ট ইউজ কৰোঁ আৰু চুপাৰলেটিভ ডিগ্ৰীৰ আগত আমি দা হয় বুলি জানো কিন্তু ইয়াত আছে মাত্ৰ দুটা ৰাস্তা দুটা ৰাস্তাৰ মাজত আটাইতকৈ ৱাইড আৰ হৈছে এইখন এটা ৰাস্তাক দেখাই দিছে

অৰ্থাৎ এইটো ডিছত তুমি যিমানেই চুগাৰ এড কৰিবা সিমানেই চুইটাৰ হ'ব অৰ্থাৎ পেৰেল গৈ থাকিব সমান্তৰালভাৱে চুগাৰ দি থাকিবা এফালে এইটো মিঠা হৈ গৈ থাকিব নহয় জানো এফালে কিবা নিমখ দি থাকিবা এফালে কি হৈ যাব নিমখীয়া হৈ গৈ থাকিব যেতিয়া নেকি সমান্তৰালভাৱে গৈ থাকে তেতিয়া আমি দাই ইউজ কৰো আমি ক নোৱাৰ যিমানে পঢ়িবা সিমানে শিকিবা নকয় জানো গতিকে পেৰেলি গৈ থাকে এইবিলাকৰ ক্ষেত্ৰত কি ইউজ কৰা হয় দা হব অৰ্থাৎ অপচন চি দুইটা দা হ'ব ৰুলে কি কৈছা ইন এ কম্পেৰিটিভ ডিগ্ৰী ওৱেন উই ওৱান টু ডেপিক সমান্তৰাল যেতিয়া আমি তুলনা কৰো সমান্তৰাল ভাৱে তেতিয়াহ'লে দা ইউজ কৰা হয় যেনে দা মোৰ লেজাৰ হি হেজ দ্য হেপিয়াৰ হি ইজ যিমানে মানে লেজাৰ টেম পায় সিমানেই হেপি হয় দ্য মোৰ ইউ উইড দি বিগাৰ ইউৰ ষ্টমাক গেটছ যিমানেই তুমি খাবা সিমানেই পেট বাঢ়িব সমান্তৰালভাৱে যাব সেইটো দি মোৰ ইউ ৰিড দি মোৰ নলেজেবুল ইউ উইল বিকাম তুমি যিমান পঢ়িবা সিমানেই নলেজেবুল হ'বা দি মোৰ ইউ ছেভ মানি দ্য মোৰ ইউ কেন ইনভেষ্ট ইন ইয়ৰ ফিউচাৰ যিমানে পইচা চেভ কৰিবা সিমানেই ফিউচাৰৰ কাৰণে ফিউচাৰৰ কাৰণে ইনভেষ্ট কৰিব পাৰিব গতিকে সমান্তৰালভাৱে যদি কিবা বস্তু কৈ থাকে মোৰৰ আগত কি লিখিব লাগিব দা লিখিব লাগিব এনে আমি নৰ্মেলি মষ্টৰ আগত দা লিখো নহয় জানো কিন্তু সমান্তৰালভাৱে যদি যায় তেতিয়াহ'লে মোৰৰ আগতো আমি দা ইউজ কৰিব পাৰো বা কৰিব লাগিব আই এইট ডেছ এপুল ৱাজু এণ্ড ডিলিচিয়াছ সেইটো কোন কি হ'ব তোমালোকে কোৱা এ হ'ব নে এন হ'ব নে এনে এন নে এন আৰু দা আৰু দুইটা দা ইয়াত চিম্পুল এটা চেন্টেঞ্চ দিছে আই এপুল এন কি আই এইট এন এপুল মই কালি এটা আপেল খাইছিলো এন এপল তাৰ পিছৰ যিটো চেন্টেঞ্চ আছে যিটো আপেল খাইছিলে সেই আপেলটো নিৰ্দিষ্ট কৰি পাৰ্টিকুলাৰলি দেখাই দিছে নিৰ্দিষ্ট কৰি দেখাই দিছে আৰু নিৰ্দিষ্ট দেখাই দিলে দা হব মই কালি এটা আপেল খাইছিলো আৰু আপেলটো জুইচি আছিলে আৰু ডেলিচিয়াছ আছিলে গতিকে সেই আপেলটোৰ বিষয়ে বৰ্ণনা কৰিছে নহয় জানো গতিকে পাৰ্টিকুলাৰলি দেখাই দিছে গতিকে দা হব অৰ্থাৎ এটা এন হব এটা দা অপশ্যন চি অপশ্যন চি অফ দি টু টু নভেলছ এইটো ইতিমধ্যে আলোচনা কৰিলো অফ দি টু নভেলচ আছে যদি কম্পেয়াৰটিভ আছে দা হ'ব কি হ'ব দা হ'ব আলোচনা কৰিলো আই ৰিড দেশ বুক ষ্টেড ডেছ বুক ৱাজ ৰিটাৰ্ণ বাই এ ৱেল নথৰ এইটো আগৰ চেণ্টেঞ্চটোৰ দৰে আপেলৰ কথা যে কৈছিলে ইয়াতো একে কথা কালি মই এখন কিতাপ পঢ়িছিলোঁ অৰ্থাৎ এ বুক হ'ব কনচনেণ্ট চাউণ্ড হৈছে বুক কিতাপখনৰ বিষয়ে পাৰ্টিকুলাৰলি কৈছে গতিকে গতিকে এ আৰু দা অপচন এল মানি লেণ্ডাৰ অৰ্থাৎ যিমান পইচা আনিছিলে সিমানেই হেৰুৱাই পেলালে কি অ হেৰুৱাই পেলালে গতিকে যিমান আনিছিলে সিমান হেৰুৱাই পেলালে এইবিলাকৰ আগত কি হব

নিশ্চয়োমালোকে বহুতে দা বুলি ভাবিছা ক্ৰিমিনেলছ আৰু দা ইন তিহাৰ দা বুলি ভাবিছা হয় নে আৰু তোমালোকে গ্ৰুপতো এইটো আনচাৰ দা বুলিয়ে দিছিলা কিন্তু ইয়াত দা নহব কাৰণ কি যদি কোনো প্ৰাইমেৰী প্লেছ হয় এতিয়া প্ৰাইমেৰী প্লেচ বুলি ক'লে কি বুজাব প্ৰাইমেৰী প্লেচ বুলি ক'লে যদি আমি পেচেণ্ট কওঁ পেচেণ্টৰ কাৰণে মেডিকেল বা হস্পিটেল মেডিকেল বা হস্পিটেল যদি আমি ষ্টুডেণ্টছৰ কথা কওঁ ষ্টুডেণ্টছৰ প্ৰাইমেৰী প্লেচ কি স্কুল স্কুলত যাব ক্ৰিমিনেলৰ যদি কথা কওঁ ক্ৰিমিনেলৰ প্ৰাইমেৰী প্লেচ কি ক'ত থাকিব তেওঁলোক

কিন্তু এই প্রাইমারি ক্রিমিনালস কত থাকবে প্রিজনতে থাকবে গতি আইটিকালস আর ইন তেহার ঠিক আছে গতি কোনো আইটিকল নব হ্যাঁ অপশন ডি ই নিয়ম লিখা আছে নো আইটিকল শুড বি ইউজড বিফোর স্কুল ওয়ে স্কুল কলেজ টেম্পল হসপিটাল চার্চ জেল প্রিজন এটেট্রা আর প্রেজেন্ট টু শো প্রাইমেরি ফাংশন দেয়ার ইস নো নিড ফর দা অর্থাৎ যদি প্রাইমারি কারণ যাওয়া হয় দা আইটিক ইউজ নক দা ইজ ইউজ ফর সেকেন্ডারি স্টেটমেন্ট

গতিকে সেকেন্ডারি পারপজ হলে দা ইউজ করি প্রাইমারি পারপজ হলে আমি দা ইউজ নকর যদি মন্দিরত পূজা করবলে যায় যদি হসপিটাল পেশেন্ট যায় ঠিক আছে জেলত যদি ক্রিমিনাল যায় স্কুল কলেজত যদি স্টুডেন্ট যায় এইবিল হচ্ছে প্রাইমারি পার্সন কি প্রাইমারি ফাংশন বা প্রাইমারি রিজন তাত আমি কোনো আইটিকুল ইউজ নকর রাইট গতি কোনো আইটিকুল নহব অপশন ডি ওকে এই বিচটা আসলে আজি কুয়েশন ইয়াত কীটাম এডিশনাল ইনফরমেশন আছে কি আছে ডেফিনেট আর্টিকুল ইজ অলসো ইউজড বিফোর অনলি নেক্সট লাস্ট সেম রাইট এন্ড রং প্লাস নাউন অর্থাৎ এইটো আছে ডেফিনেট শব্দৰ শব্দ ইউজ কৰে নেক্সটৰ আগত ইউজ কৰে লাস্ট সেম রাইট আর রঙর আগত ইউজ কৰে পিছন যদি নাউন থাকে এনে ইউ আর দি অনলি পার্সন অনলি পার্সন অনলির পিছ নাউন আছে গতিকে দা হৈছে বা হেন ইজ দি নেক্সট ট্রেন পিছত নাউন আছে গতিকে দা ইউজ কৰিছে দে হেভ দা ছেম চাৰনেম এতিয়া গতিকে দা ইউজ কৰিছে হোৱাট ইজ আনচাৰ পিছত তাৰ আগত দা ইউজ হৈছে ঠিক আছে গতিকে এইবিলাক শব্দ মনত থবা এইবিলাক শব্দৰ পিছত যদি নাউন থাকে তেতিয়াহ'লে আমি দা আইটিকুল ইউজ কৰিব পাৰো অকে গতিকে আজি ভিডিঅ'টো ইমানেই আছিলে পি ডি এফটো তোমালোকে টেলিগ্ৰাম চেনেলটোৰ পৰাই লৈ ল'বা তাত মই দি দিম বাৰু আৰু যেতিয়া আঞ্জাৰ স্কুলৰ অধ্যয়ন বুলি চাৰ্চ কৰিলেও পাবা আদাৰৱাইজ ডেছক্ৰিপশ্যনত মই লিংক দি দিম লিংকত গৈ পিনে ভিজিট কৰিলেও পাবা ঠিক আছে আৰু যদি ভিডিঅ' ভিডিঅ'টো ভাল লাগিছে তেতিয়া লগৰবোৰৰ লগত শ্বেয়াৰ কৰি